নমস্কাৰ বন্ধুসকল, মই মানৱজ্যোতি। বন্ধুসকল, আজি ভিডিঅ'টোত আলোচনা কৰা হ'ব সৰু এটা ইনকিউবেটাৰ। ধৰক আপোনালোকে যদি এটা মাছৰ কাৰ্টনত 100টা কণী ফুটুৱাব পৰা কেপাচিটি, যদি আপোনালোকে এটা সৰু মাছৰ কাৰ্টনত যদি মুৰ্গী কণী ফুটুৱাব যদি বিচাৰে বা ভাবে, তেনেহ'লে আপোনালোকে বেলেগৰ পৰা পোৱালিবিলাক সংগ্ৰহ নকৰাকৈ আপোনালোকে ঘৰতে সৰু ফাৰ্মিং এখনৰ কাৰণে আপোনালোকে ঘৰতে কণীবিলাক ফুটাব পাৰিব, খুব সুন্দৰকৈ পাৰিব, একদম কম খৰচতে। বন্ধুসকল, বিশেষকৈ আপোনালোকে যদি এটা মাছৰ যিটো কাৰ্টুন থৰ্মাকলৰ যিটো মানে বক্স, সেই বক্সটোত যদি আপোনালোকে 100টা কণী, মুৰ্গী কণী 100টা খুব সুন্দৰকৈ দিব পাৰে, আৰু সেই কাৰ্টুনটোত যদি আপোনালোকে এটা মেচিন ঘৰতে বনাই যদি আপোনালোকে কণীবিলাক যদি হেচিং কৰিব বিচাৰে, কণীবিলাক ফুটুৱাব যদি বিচাৰে, তেনেহ'লে আপোনালোকে কেনেধৰণৰ টেম্পাৰেচাৰ আৰু হিউমিডিটি আপোনালোকে সঠিকভাৱে দিলে কণীবিলাক ভালদৰে ফুটিব আৰু কণীবিলাক ভিতৰতে বেয়া হৈ নাযাব, ক'লা ক'লা পৰি বেয়া হৈ নাযায়, সেই গোটেই কথাখিনি ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে হয়তো বিভিন্ন ধৰণৰ ইউটিউবত ভিডিঅ'বিলাক চাইছে, সঠিকভাৱে হয়তো আপোনালোকে জানিব পৰা নাই, আৰু মই আজি এই ভিডিঅ'টো সঠিকভাৱে আপোনালোকক বুজাই দিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, এইখিনি এটা সৰু ৰিকুৱেষ্ট, আপোনালোকে যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো মই এনেধৰণৰ ব্যৱসায়ৰ লগত ৰিলেটেড ভিডিঅ'বোৰক মোৰ চেনেলটোত আপলোড কৰি থাকোঁ। বন্ধুসকল, আপোনালোকে যদি এটা মাছৰ কাৰ্টুনত 100টা কেপাচিটি যদি আপোনালোকে কৰিব বিচাৰে মেচিনটো, তেনেহ'লে আপোনালোকে এইটোতে মানে ধৰক আপোনালোকে এটা মানে বহল গিলাচ হ'লেও হ'ব বা প্লাষ্টিকৰ গিলাচ, এই গিলাচটোত আপোনালোকে পানী মানে দিব লাগিব এটা গিলাচত। আৰু যদি আপোনালোকে কাৰ্টুনটো যদি ডাঙৰ 200টা বা 150টা যদি কেপাচিটি কৰিব বিচাৰে, তেনেহ'লে বাল্ব 2টা দিব লাগিব আৰু পানী পাত্ৰ 2টা ৰাখিব লাগিব। যদি আপোনালোকে 100টা কেপাচিটি কৰে, তেনেহ'লে পানী পাত্ৰ 1টা ৰাখিলেও কোনো ধৰণৰ অসুবিধা নাই আৰু এটা বাল্ব, এখন ফেন। আৰু যদি আপোনালোকে 150টা বা 200টা কণী কেপাচিটি যদি বনায়, তেনেহ'লে আপোনালোকে 2টা পানী পাত্ৰ ৰাখিব লাগিব, 2খন ফেন আৰু 2টা 60 পাৱাৰৰ বাল্ব ৰাখিব লাগিব। আৰু বন্ধুসকল, এতিয়া আহোঁ টেম্পাৰেচাৰটো আৰু হিউমিডিটি বিষয়ক লৈ। বন্ধুসকল, টেম্পাৰেচাৰ আপোনালোকে সঠিকভাৱে যদি ৰাখিব বিচাৰে, তেনেহ'লে 37.7 যিটো হাই টেম্পাৰেচাৰ, আৰু ল' টেম্পাৰেচাৰ কাৰণে আপোনালোকে 37.0, মানে ধৰক 37.7 যেতিয়া টেম্পাৰেচাৰটো হাই হৈ যাব তেতিয়া অট'মেটিক লাইটটো অফ হৈ যাব, আৰু 37.0 যেতিয়া আহিব তেতিয়া লাইটটো অট'মেটিক চালু হৈ যাব। তেনেধৰণে টেম্পাৰেচাৰটো মেইনটেইন হৈ থাকিব ভিতৰত, খুব সুন্দৰকৈ মানে পোৱালিবিলাক ওলাব। আৰু বন্ধুসকল, যদি আপোনালোকে যদি পানী পাত্ৰ যদি অতি ডাঙৰকৈ ৰাখে পানীবিলাক, তেতিয়া কি হ'ব, হিউমিডিটি অভাৰ হোৱাৰ ফলত কণীবিলাক ভিতৰত বেয়া হৈ যাব। আৰু বন্ধুসকল, সেইকাৰণে যদি আপোনালোকে 100টা কেপাচিটি এটা মাছৰ কাৰ্টনত ৰাখে, আপোনালোকে যে দেখিবলৈ পাইছে এনেধৰণৰ এটা পাত্ৰত আপোনালোকে পানী ৰাখিলেও কোনো ধৰণৰ অসুবিধা নাই, আপোনালোকে দেখিবলৈ পাইছে খুব সুন্দৰকৈ কণীবিলাক ফাটিবলৈ আৰম্ভ কৰিছে আৰু যথেষ্ট কণী মানে ধৰক ফুটি আছে কিন্তু মানে ওলাব পৰা নাই, আৰু ওলাব মানে কি, আগতীয়া যিখিনি কণী বা কিছুমান কণী আগতীয়াকৈ ফুটে, কিছুমান পুৰণা কণী হ'লে আৰু নতুন কণী হ'লে এদিন বা দুদিন পাছত কণীবিলাক ধুনীয়াকৈ ফুটে। আৰু বন্ধুসকল, হিউমিডিটিৰ ক্ষেত্ৰত আপোনালোকে এইটো মেইনটেইন কৰিব লাগিব, কাৰণ এটা এটা সৰু থৰ্মাকুলৰ বক্সত হিউমিডিটি ফায়াৰ ব্যৱহাৰ কৰিব নোৱাৰে। ডাঙৰ ডাঙৰ যিবিলাক মেচিন থাকে সেইবিলাকত হিউমিডিটি ফায়াৰ অট'মেটিক যিটো মেইনটেইন, যেনেধৰণে টেম্পাৰেচাৰটো কণ্ট্ৰল কৰি থাকে, ঠিক তেনেদৰে হিউমিডিটি কণ্ট্ৰল কৰি থকা এটা মানে কণ্ট্ৰলাৰ পায়, সেই কণ্ট্ৰলাৰটো ব্যৱহাৰ কৰিব লগা হয়। আৰু বিশেষকৈ যদি আপোনালোকে কমকৈ মানে 100-150 কেপাচিটিৰ কাৰণে যদি বনায়, আপোনালোকে হিউমিডিটি ফায়াৰ কোনো ধৰণৰ ব্যৱহাৰ নকৰাকৈ খুব ভাল ৰিজাল্ট কৰি থাকিব পাৰিব। বন্ধুসকল, মই ভাল ৰিজাল্ট কৰি আছোঁ। আৰু বন্ধুসকল, আপোনালোকে যিটো কণ্ট্ৰলাৰ, সেই কণ্ট্ৰলাৰটো আপোনালোকে অনলাইনৰ যোগেদি সংগ্ৰহ কৰি আনিব পাৰিব, কোনো ধৰণৰ অসুবিধা নাই টেম্পাৰেচাৰ কণ্ট্ৰলাৰ। আৰু টেম্পাৰেচাৰ কণ্ট্ৰলাৰ আপোনালোকে ভাল কোৱালিটি, ভাল ব্ৰেণ্ডৰ যাতে হয়, তেতিয়া টেম্পাৰেচাৰটো ভিতৰত খেলিমেলি হৈ নাথাকে। যিটোত আপোনালোকে টেম্পাৰেচাৰ ছেটিং কৰি ৰাখিব, সেই ছেটিং কৰা টেম্পাৰেচাৰটোৰ বাহিৰে বেলেগ অভাৰ বা কম টেম্পাৰেচাৰ কোনো কাৰণতে হৈ নাযায়, সেইটো কাৰণে আপোনালোকে ভাল মানে কণ্ট্ৰলাৰ ব্যৱহাৰ কৰিব লাগিব। আৰু বন্ধুসকল, বিশেষকৈ ফেনৰ হাৱা যিটো, সেই হাৱাটো আপোনালোকে যাতে লাইটটো আৰু পানীখিনি নিচেই কাষতে হয়, যাতে গোটেই যিটো টাপটো, সেই টাপটো যাতে ফেনখনে বাহিৰলৈ ধুনীয়াকৈ গোটেইবিলাকতে গোটেইবিলাক কণীতে যাতে খুব সুন্দৰকৈ মিলাব পাৰে। আৰু বন্ধুসকল, এনেধৰণে আপোনালোকে পানী পাত্ৰত হিউমিডিটিৰ কাৰণে আপোনালোকে মুৰ্গী কণীৰ ক্ষেত্ৰত 2টা পাত্ৰ যদি 200টা কণী হয় তেনেহ'লে, আৰু যদি 100টা সৰু বক্স হয় তেনেহ'লে আপোনালোকে 1টা পানী পাত্ৰ ৰাখিলেও কোনো ধৰণৰ অসুবিধা নহ'ব। আৰু বন্ধুসকল, আপোনালোকে মেচিনত কণীবিলাক দিয়াৰ আগতে যিবিলাক লেতেৰা তাত লাগি থাকে, মানে ধৰক বেক্টেৰিয়া বা যিকোনো লেতেৰা, সিহঁতৰ গঁৰালত বিভিন্ন ধৰণৰ মানে লেতেৰা হয়, সেইবিলাক লেতেৰাবিলাক আপোনালোকে এখন মানে কাপোৰে মানে ধৰক অলপ কুহুমীয়া পানীৰে খুব সুন্দৰকৈ লাহে লাহে, বেছি পানী যাতে নালাগে, মানে ধৰক অলপ কাপোৰখন চেপি লৈ পেলাই খুব সুন্দৰকৈ আপোনালোকে কণীবিলাক মচি ল'ব, মচি লোৱাৰ পাছতহে ইনকিউবেটৰ মেচিনত দিব।
তেতিয়া আপোনালোকৰ ৰিজাল্টৰ ক্ষেত্ৰত বহুত ভাল হ'ব। আৰু বন্ধুসকল, বিশেষকৈ মই আপোনালোকক হিউমিডিটি যিমানখিনি হিউমিডিটি প্ৰয়োজন হয় সেই হিউমিডিটি ধৰক মানে এটা মানে আপোনালোকৰ যিটো সৰু এটা মাছৰ কাৰ্টুন মানে ধৰক এশটা কেপাচিটিৰ কাৰণে এটা প্লাষ্টিকৰ বহল পাত্ৰত যদি আপোনালোকে পানীটো ৰাখে তেনেহ'লে যিমানখিনি মুৰ্গী কণীখিনিক মানে হিউমিডিটি প্ৰয়োজন হয় সেই গোটেই হিউমিডিটিখিনি সেই পানীখিনিৰ পৰা উৎপন্ন হ'ব। আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া নাই, মানে ধৰক ধুনীয়াকৈ অভাৰো হৈ নাযায় আৰু কমো হৈ নাযায়, কাৰণ মই নিজে প্ৰমাণটো পাইছোঁ আৰু সেই প্ৰমাণ পোৱাৰ পাছতহে মই ভিডিঅ'টো বনাইছোঁ যাতে আপোনালোকে কোনো ধৰণৰ অসুবিধাত নপৰে। মানে ধৰক কিমানখিনি প্ৰয়োজন হয় কণীখিনি মানে ধৰক ফুটিবৰ কাৰণে যিখিনি ভাপৰ প্ৰয়োজন হয় বা যিখিনি হিউমিডিটিৰ প্ৰয়োজন হয় সেই হিউমিডিটিখিনি সেই গিলাচটো পানীখিনিৰ পৰাই উৎপন্ন হ'ব। আৰু তাতোতকৈ যদি ডাঙৰ পাত্ৰত ৰখা হয় আগতীয়াকৈ তেতিয়াহ'লে হয়তো কণীখিনি ভিতৰতে কোলা পৰি যাব পাৰে বা পোৱালিখিনি ভিতৰতে মৰি যাব পাৰে। বন্ধুসকল, আপোনালোকে নিশ্চয় বুজিব পাৰিছে কেনেধৰণে কৰিলে ধৰক মুৰ্গী কণীৰ ক্ষেত্ৰত ৰিজাল্টৰ ক্ষেত্ৰত ভাল হ'ব। আৰু বন্ধুসকল, হাঁহৰ ক্ষেত্ৰত হিউমিডিটিটো অলপ বেছিকৈ লাগে আৰু সেই হাঁহৰ কণীৰ ওপৰত মই বেলেগ এটা ভিডিঅ' বনাম। আজি বিশেষকৈ মুৰ্গী কণীখিনি বিষয়ক লৈ ভিডিঅ'টো বনালোঁ। আৰু বন্ধুসকল, আপোনালোকে এটা কথা মন কৰিব, আপোনালোকৰ যিটো মানে ধৰক মেচিন বনাব বা বনাইছে বা আনিছে মানে ধৰক সেই মেচিনটো অক্সিজেনৰ কাৰণে কিছুমান মানে ফুটা কৰিব লাগিব যাতে ভিতৰত কিছুমান গেছ সৃষ্টি হৈ যায় অট'মেটিক গৰমত, আৰু সেই গেছটো যাতে সেই ফুটাবিলাকৰ জৰিয়তে বাহিৰলৈ আহিব পাৰে আৰু বাহিৰৰ যিটো মানে ধৰক মুকলি অক্সিজেন ভাল অক্সিজেন সেই অক্সিজেনটো যাতে ভিতৰত সৃষ্টি হৈ থাকে। আৰু মানে কি, যদি অক্সিজেনটো সৃষ্টি নহয় তেনেহ'লে কণীবিলাক ভিতৰত বেয়া হৈ যাব। সেইকাৰণে আপোনালোকে কোনো ধৰণে মানে ফুটা নকৰাকৈ মেচিনটো নবনাব। আপোনালোকে যে দেখিবলৈ পাইছে এনেধৰণে মানে ফুটা কৰিব লাগিব যাতে অক্সিজেনবিলাক খুব সুন্দৰকৈ ভিতৰত পাই থাকে। আৰু বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোত যথেষ্টখিনি বুজিব পাৰিছে। আৰু বন্ধুসকল, ভিডিঅ'টো চাই যদি আপোনালোকে অলপো ভাল পাইছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিবলৈ একেবাৰে নাপাহৰিব আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে সেইটো কমেণ্ট কৰিবলৈ নাপাহৰিব। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ।